হেল্ল' এভৰিওৱান, মই মৌচুমী। আজি আপোনালোকক মোৰ আন এটা ব্লগলৈ পুনৰবাৰ স্বাগত জনাইছোঁ। আজি এটা নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ফাৰ্ষ্টতে কৈ দিওঁ, এই ভিডিঅ'টোৰ মোৰ মানে হ'ল কেইদিনমান আগতেই মই ভিডিঅ' শ্বুট কৰিছিলোঁ, কিন্তু এডিট কৰিবলৈ মই টাইম নোপোৱাত থাকি গৈছিলে আৰু মই পাহৰি গৈছিলোঁ। যেতিয়া মই এইটো গেলেৰীটো চেক কৰিলোঁ তেতিয়া দেখিলোঁ যে ভিডিঅ'টো দিবলৈ থাকিয়ে গ'ল। সেইকাৰণে আজি ভাবি এইটো মই এডিট কৰি আজি আপোনালোকৰ মাজত এৰি দিছোঁ আৰু আপোনালোকে আশা কৰিছোঁ আপোনালোকে শেষলৈকে দিব আৰু ভাল পাব বুলি। কিমান টাইম লাগিব ন নাম চাম ইয়াৰে নাৰ যোৱা নাই বোলে কোনে দিয়া নাই ৰেঞ্জাৰে যাবলৈ দিয়া নাই এনেই কিমান দূৰ দহ কিলোমিটাৰ দহ কিলোমিটাৰ ৰাস্তা এনেকুৱা তাৰমানে কিমান টাইম লাগিব এঘণ্টামান লাগিব নেকি আমি মানে নামৰূপ ফুৰিবলৈ আহিছিলোঁ বাহঁতৰ ঘৰলৈ। তেতিয়া আপোনালোকে মোৰ আগৰ ভিডিঅ' চাইছে যদি গম পাব, মই ফাৰ্ষ্টতে জেকুৱেললৈ গৈছিলোঁ। জেকুৱেলৰ পৰা বাহিৰে বাহিৰে মই আৰু এঠাইলৈ ফুৰিবলৈ যাম বুলি মানে আমাক ভিন্দৈ লৈ গৈছিলে, কিন্তু য'ত আমি যাম বুলি ভাবিছিলোঁ তাত অলপ প্ৰব্লেম হৈ গ'ল, আমাক তাত যাবলৈ নিদিলে। সেইকাৰণে আমি বেক হৈ আহিছোঁ, কিন্তু এতিয়া মানে আমাৰ কোনো প্লেনিং নাই আমি ক'ত যাওঁ কি কৰোঁ। চাউলুং চুকাফা পৰ্যটন কেন্দ্ৰ টিপাম। আচ্ছা, আমি টিপামৰ ৰাস্তাত সোমাইছো ন। এইখন আমি পাইছো বৰ্তমান নেপকো দলং। আইজনী বাৰ্থডে বা ইয়াতে পাতিব লাগিব ন। আৰু এতিয়া আপোনালোকে গম পালেই মই ক'ত আহিছোঁ। মই টিপামলৈ আহিছোঁ। টিপাম মই ফটোত দেখি থাকোঁ, ফেচবুকত চবতে দেখি থাকোঁ, কিন্তু মই এদিনো আহি পোৱা নাছিলোঁ আৰু মোৰ সপোন আছিলে মানে এই জেগাডোখৰলৈ অহা আৰু আজি ফাইনেলি মই আহিব পাইছোঁ। তো মই বহুত হেপী। বলক এতিয়া ভিডিঅ'টো আপোনালোকে মোৰ লগত চাই যাব। আজি টিপামত মই গৈ কি কি কৰোঁ আপোনালোকক অকণমান অকণমানকৈ দেখাই যাম। সেইফালে সেইটো দেখিছে মানে বাগানৰ ওখ পাহাৰটো আমি দেখি আহি আছোঁ। আমি মানে গম পাইছোঁহি আমি টিপাম পালোহি আৰু মই মানে ইমাজিন কৰি আহিছোঁ তাত যে কেনেকৈ কেনেকৈ ফটো মাৰিম কি কৰিম চাওঁচোন কিমান দূৰ পাৰোঁ। আমি বৰ্তমান পাইছোঁহি আৰু এফালে মোৰ চাইডে মানুহবোৰ ঘৰৰ চোতালতে গাড়ী পাৰ্কিং কৰিবলৈ জেগা ৰাখিছে আৰু গাড়ী মানে আগলৈ যাবলৈ নিদিব। কি বন্ধ কৰিলে আমি মানে এতিয়া ইয়াতে নামিব লাগিব আৰু ইয়াৰ পৰা আমি টিপামৰ মেইন গেটলৈকে খোজকাঢ়ি যাব লাগিব।
আমাৰ ঘৰ চোতালত ৰখাইছে আমাৰ গাড়ীবোৰ কোনফালে গাড়ীখন নি পেলাই আকৌ আমাৰ বেগ চেক কৰিবলৈ দিগদাৰ হ'ব কোনফালে যায় মই এইফালে কোনে যাব লাগিব আৰু এতিয়া ভিন্দৈ কিবা কাৰোবাৰ লগত কথা পাতি আহিলে আৰু আমাক গাড়ীৰ ভিতৰলৈ সোমাবৰ কাৰণে পাৰ্মিশ্যনটো দিলে যদি নিদিলেহেঁতেন আমাৰ বহুতে প্ৰব্লেম হ'লহেঁতেন কাৰণ আমি ইমান দূৰ আকৌ খোজকাঢ়িবলগীয়া হ'লহেঁতেন আকৌ ওপৰ পাহাৰটো খোজকাঢ়িবলৈ আছেই তো আমি এতিয়া গাড়ী একদম ভিতৰলৈকে যাব পাৰিম এটা জগনি কথা মনত পৰিলে তাতে কৈ দিওঁ আমি যেতিয়া গাড়ীখন ভিতৰলৈ লৈ গৈছোঁ আমাকতো পাৰ্মিশ্যন দিয়াৰ কাৰণে আমি ভিতৰলৈ গৈছোঁ কিন্তু বহুত তাত থকা মানুহবোৰ চবেই খোজকাঢ়ি অহা যোৱা কৰি আছে অকল আমিয়ে গৈছোঁ তাত আমি যেতিয়া গাড়ীলৈ গৈছোঁ না আমাক মানুহখনে ইমানেই চাইছে মানে ইহঁতে কোন আহিছে মানে সেইটো সময়ত আমি বুজাব পৰা নাছিলোঁ মানে আমাৰ কেনেকুৱা লাগিছিল আমি বর্তমানে এতিয়া ইয়াত নামো আর এতিয়া আমাক গাড়ি পা নমা দেখি আর মানুষ যাব এতিয়া কোন নামিছে উফ ফাইনেলি পাই গ'লোহি আমি টিপাম দেউহাল থান আৰু এতিয়া মানুহবোৰক দেখিছোঁ যিটো মই ইমানদিনে মানে ফটো আৰু ফেচবুক চেচবুক এইবোৰ ক'ৰবাতে দেখি আছিলোঁ যে এনেকৈ এনেকৈ কৰি পিনে ওপৰলৈ যোৱা ৰাস্তাটো তো ফাইনেলি ময়ো এতিয়া তাত যাবলৈ পাম ফটো মাৰিবলৈ পাম কিমান যে ভাল লাগিছে বুজাব পৰা নাই আৰু ওপৰলৈ গৈ আছোঁ টিপামত আৰু এই দুটা ষ্টেপ উঠোঁতে ভাগৰ লাগিলে গোটেইকেইটা উঠিব মই নোৱাৰিম চাগে দেই মোক দেখিয়ে লাগিছে এতিয়া দুটা উঠোঁতে মোৰ উশাহ বন্ধই হ'ল নালাগে থাকি আহক তাই পাৰিব সৰু নহয় ৰ'ব এতিয়া উঠি আহিছোঁ আমি টিপামৰ টিপাম বাগানৰ ওপৰলৈ এতিয়া উঠি আহিছোঁ আমি ইমান ভাগৰ লাগিছে আহিছা নে চাওঁ কোনজনী মা থাকি আহিলে হা পাপা উশাহ ছুটি হৈ গৈছে দে বাপৰে কিমান আহি থাকোঁতে গম নাপায় কিমান উঠ ওখ পালোহি এইডোখৰ পৰা আহিলোঁতো খাইছোঁ ৰ'ব দেই ৰ'ব ৰ'ব সেইফালেদি উঠিছিলোঁ আমি সেইফালেদি এইফালেদি এনেকৈ কৰি উঠি আহিছোঁ কিন্তু গম নাপাওঁ তাত দেখি যে ইমান দূৰ উঠি আহিলোঁ নিচিনা নালাগে এতিয়া দেখিলতে গম পাইছোঁ বহুতো উঠিলোঁ আকৌ আমি পানী খাবলৈ মন গৈছে দেই আৰু ইয়াত মানে সৰু সৰু ল'ৰা ছোৱালীবোৰ ৰখি আছে পানী খাওঁ বুলি ক'লে কিনিব পাৰিব অ' বাপৰে আৰু ইমান ওখ বলা আগেগে বলা বলা আমাৰ ছোৱালীজনী মুখখন চাওঁ তোমাৰ ভাগৰ লাগিছে নে তোমাৰ লাগিছে নে সেইটো কোৱা মোৰ লাগিছে বলা গৈ থাকা অঁ সেইটো কোনটো নাই নাই মামাক কঠীয়া ৰৈ আছে ইয়াত বিখাইছে আহোম ৰজাৰ প্ৰথম ৰাজধানী হৈছে টিপাম য'ত এতিয়া আমি বৰ্তমান আছোঁ মই এবাৰ ভিডিঅ' চাওঁতে পূৰ্বাঞ্চল মানে ভাস্কৰদাৰ ভিডিঅ' এটা চাওঁতে টিপামৰ ভিডিঅ' এটা চাওঁতে কৈছিলে ইয়াত মানে তাত ইয়াত ষ্টেপ মানে 750টা ষ্টেপ আছে বুলি কৈছিলে ইমান মানুহ আহিছে বাপৰে আমাৰ যে একদম মুখাৰ আছে ইমান তলৰ পৰা আহিছোঁ আমি বহু পথাৰখনৰ পৰা ইমান দলে আৰু যে ওপৰলৈ উঠিবলৈ মোৰ শক্তি নাই দেই ইয়াত আমি ইমানেই বান্দৰ দেখিছোঁ বান্দৰ মানে আপোনাক ষ্টেপত খোজকাঢ়ি গৈ থাকিলে বান্দৰ আমাৰ লগে লগে সমানে খোজকাঢ়ি গৈছে ইমানেই বান্দৰ আছে আমি এতিয়া ঐ বান্দৰ আহি একদম ওচৰ পালেহি
সব বানৰ কেনে আহিছে ইমান ভাগৰ লাগিছে মই এনেকুৱা সেই ভাগৰ ভাগৰ লগা জেগাবোৰলৈকে যাবলৈ পাওঁ নেকি আহি সি উশাহবোৰ ছুটি হৈ যায় আৰু যাব পাৰিম নে যাব পাৰিম নে অকল আমি বৰ্তমান উঠি আছোঁ ওপৰলৈ আৰু ইয়াতে ভাগৰ লাগি গৈছে বহুত পাইছোঁহি বুলি কৈছে ফিনিছ হ'ব ইয়াত কিবাকিবি বনাই আছে তো আমি চাই যাওঁ বুলি আহিলোঁ ওপৰখিনি ইমান ডোখৰ উঠিলোঁ যেতিয়া ভাগৰে জোকাৰে ওপৰখিনি চোৱাত কিয় পাতি আছে সেইকাৰণে ওপৰখিনি চাবলৈ আহিলোঁ ইয়াত কিবাকিবি বনাই আছে কি আছে এখন চাওঁচোন এইবোৰ মৰে কিবাকিবি হয় আৰু আজি আপোনালোকে মই টিপামলৈ অহা ভিডিঅ'টো দেখিলে আৰু কেনেকুৱা পালে প্লিজ এটা কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব যদি ভাল লাগিছে ভিডিঅ'টো তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো অল প্ৰেছ কৰি দিব।